নমস্কাৰ বন্ধুসকল। তো আপোনালোকে প্ৰায়ে সুধি আছে, কমেণ্টত মই পাই আছোঁ যে পেৰামেডিকেলৰ কাউন্সিলিং কেতিয়া হ'ব, পেৰামেডিকেলৰ লিষ্ট কেতিয়া হ'ব, মেৰিট লিষ্ট কেতিয়া ওলাব, আপোনালোকে প্ৰায়ে সুধি আছে। মই আজি আপোনালোকক জনাম যে পেৰামেডিকেলৰ মেৰিট লিষ্ট দিয়াৰ তাৰিখটো সম্পূৰ্ণ তাৰিখ বুলি নহয় ঠিক কোনদিনা ওলাব মই আপোনালোকক ভালদৰে জনাই দিম। কাৰণ মোৰ এজন আত্মীয়ৰ বন্ধু, আত্মীয়ৰ বন্ধুৱে মোৰ তাতে পেৰামেডিকেলৰ অফিচত ডি এম ইত কাম কৰে, তেওঁ মোক ভালদৰে বুজাই দিছিল যে কিয় এইবাৰ দেৰি হ'ল, এইবাৰ বহুত দেৰি হৈ গৈছে। যোৱাবাৰ আগষ্টত তেওঁলোকৰ লিষ্ট ওলাইছিল, ওলাই তেওঁলোকৰ ক্লাছো ষ্টাৰ্ট হৈছিল, কিন্তু এইবাৰ আমাৰ বহুত দেৰি হৈ গ'ল। কিন্তু কিয় দেৰি হৈ গ'ল এইবোৰ কথা মোক ভালদৰে তেওঁ পঢ়ি কিনে বুজাইছিল। মই আপোনালোকৰ লগত সেইবোৰ আলোচনা কৰিম, আপোনালোকে ভিডিঅ'টোত শেষলৈকে চাই থাকিব। তো সিদিনা কেইদিনমান আগতে মই তেওঁলোকৰ অফিচলৈ গৈছিলোঁ, মানে মোৰ খুৰাৰ লগত অফিচলৈ গৈছিলোঁ, যাতে তেওঁ মোক তেওঁৰ লগত লগ কৰি দিলে যে কিয় দেৰি হ'ল। মই সুধিলোঁ যে আপোনালোকৰ কাউন্সিলিং দেৰি হৈ আছে, এইবাৰ সোনকালে নলাই নেকি। তেওঁ মোক ক'লে যে এইবাৰ সোনকালে ওলাব, কিন্তু প্ৰথমে তেওঁলোকৰ বহুতো কাম আছে, যেনে এইবোৰ নাৰ্ছিং বা জি এন এম এন এম এইবোৰ বহুত কাম আছে, এইবোৰ কমপ্লিট কৰিব লাগিব। আৰু তেওঁলোকৰ দেৰি হ'ল সিদিনা কেইদিনমান আগতে বি এছ চি অপ্টামেট্ৰি বুলি এটা কৰ্চৰ তেওঁলোকে নটিচ প্ৰকাশ কৰিলে, তেনেদৰে তেওঁলোকৰ বহুত দেৰি হৈ গ'ল। আচলতে তেওঁলোকে নিবিচাৰে যে আমি যেনেদৰে ভাবি আছোঁ যে পেৰামেডিকেলৰ লিষ্ট ওলাইছে, তেওঁলোকৰ কোনো গুৰুত্ব নাই। তেওঁলোকে নিবিচাৰে যে তেওঁলোকে সোনকালে নটিচ নলওক, তেওঁলোকেও বিচাৰে যে সোনকালে লিষ্ট ওলাওক, সোনকালে তেওঁলোকে ক্লাছ আৰম্ভ কৰিব, তেতিয়া তেওঁলোকৰে ভাল হ'ব, অহাবছৰত তেওঁলোকে সোনকালে লিষ্ট ওলাব পাৰিব। কাৰণ এইবাৰ যদি দেৰি হৈ যায়, বেটছটো দেৰি হৈ যায়, তেনেহ'লে অহা বছৰলৈকে তেওঁৰ বেটছটো থাকে, সেনেকৈ দেৰি হৈ যাই থাকিব, তেওঁলোকেও নিবিচাৰে। তেওঁ মোক ক'লে যে ছেপ্টেম্বৰৰ যিটো ছেকেণ্ড উইক, তাৰে আগত এখন নটিচ প্ৰকাশ কৰিব। কাৰণ আপোনালোকে জানে যে পেৰামেডিকেলৰ কাউন্সিলিং হোৱাৰ ঠিক এসপ্তাহমান আগত এখন নটিচ প্ৰকাশ কৰে যে ইমান তাৰিখে পেৰামেডিকেলৰ কাউন্সিলিং হ'ব, ইমান পাৰ্চেণ্টেজৰ পৰা আপোনালোকে যাব পাৰিব। এইবাৰো নটিচ প্ৰকাশ কৰিব, আৰু পাৰ্চেণ্টেজ ফাৰ্ষ্ট লিষ্টত অলপ হাই যাব বুলি তেওঁ কৈছে। কাৰণ এইবাৰ যিহেতু পৰীক্ষা হোৱা নাই, বহুত ল'ৰা ছোৱালীয়ে আবেদন কৰিছিল, কিন্তু ছেকেণ্ড লিষ্টত কমিব, সেনেদৰে থাৰ্ড লিষ্টত প্লাছ 70 আশে পাশে ষ্টুডেণ্ট যাব পাৰিব বুলি কৈছে। তেওঁৰ সেইটো অনুমান, তেওঁ সেইটো ভালদৰে নাজানে বাৰু, কিন্তু ছেকেণ্ড উইকত, ছেপ্টেম্বৰৰ ছেকেণ্ড উইকত নিশ্চয় আপোনালোকৰ লিষ্ট ওলাব, নহ'লে এটা নটিচ আহিব আপোনালোকৰ, সেইটো মোক ভালদৰে তেওঁ বুজাই দিছে। গতিকে আপোনালোকে বেছি টেনশ্যন ল'ব নালাগে, আপোনালোকে সোনকালে আপোনালোকে ৰেডি হওক। যিসকলৰতো হাই পাৰ্চেণ্টেজ, তেওঁলোকে কাপোৰ কানি পেকিং কৰাটো লাগি যাওক, কাৰণ আপোনালোকে যাবই পাৰিব, আপোনালোকে নিশ্চয় ক'ৰবাত হ'লে ক'ৰবাত পাব। গতিকে বেছি টেনশ্যন লৈ থাকিব নালাগে, এইখিনিয়ে মোৰ ক'বলগীয়া, আপোনালোকে টেনশ্যন নল'ব, সেইকাৰণে মই ভিডিঅ'টো বনাই দিলোঁ। জয় অসম, ধন্যবাদ।